জয় হিন্দ। নমস্কাৰ, মই ৰিংকু গগৈ। আজি আপোনাক ফাৰ্ষ্ট এপিবিয়নৰ দৰমা কাটিং কথা ক'ম। ইয়াৰ যোগেদি মই আমাৰ মাননীয় CM শ্ৰী সৰ্বানন্দ সোণোৱাল ছাৰ আৰু আমাৰ অনাৰেবল DGB ছাৰ কিছুমান কথা অৱগত কৰিব বিচাৰিছোঁ। মই ফাৰ্ষ্ট এপিবিয়নত অকল 5 মাহ চাকৰি কৰিলোঁ, মে 2018 পৰা ছেপ্টেম্বৰ 2018লৈকে। মে 2018ত চেণ্ট্ৰেল ডিষ্টেন্স ফাণ্ড 120 টকা কাটিলে, ইউনিট ফাণ্ড 50 টকা, তাত মন্দিৰ আছে আৰু মন্দিৰ আৰু স্পৰ্ট মিলাই 20 টকা। জুন মাহত ইউনিট ফাণ্ড 50 টকা, জুলাই মাহত ৰাইজিং ডে' পাতিবলৈ মানে বেটেলিয়ান বাৰ্থডে পাতিবলৈ 250 টকা, আকৌ মনিটেৰী হেল্প 25 টকা, এইটো কাৰোবাক মানে বেমাৰৰ কাৰণে খুজিছিলে দিলোঁ আমি। ৰোড ৰিপেয়াৰিং নামত 100 টকা, অল ফেষ্টিভেল 270 টকা। এতিয়া মই মাননীয় চি এম ছাৰ শ্ৰী সৰ্বানন্দ সোণোৱালক সুধিব বিচাৰিছোঁ, 1947ত ফাৰ্ষ্ট APBN এষ্টাব্লিছ হৈছিলে আৰু সেই হোৱা 1947 হোৱা বেটেলিয়ানটো বনা ৰাস্তা বনাবলৈ কি আমাৰ চিপাহী দিন ৰাতি ডিউটি কৰা টকা বনাব লাগিব নেকি? এই 300কৈ যদি 1000 মানুহ পাতিলে 3 লাখ টকা, এইটো ইনডাইৰেক্ট কাৰাপশ্যন। আপোনালোকে কয় কৰাপশ্যন বন্ধ কৰিম, কৰাপশ্যন বন্ধ কৰিম, মই আৰু ঢেৰ কাৰাপশ্যন আছে, মই এইটো এটা পইণ্ট ওলাই দিছোঁ। কওক মাননীয় চি এম ছাৰ, অসমৰ চৰকাৰ ইমান দুখীয়া নে? পুলিচৰ সৰু সৰু কাম কৰিব নোৱাৰে নে? মই এই মোৰ ফেচবুক যোগেদি নিতুমণি আমাৰ শ্ৰী নিতুমণি শইকীয়া এডিটৰ অফ প্ৰতিদিন টাইম আৰু বেলেগ এডিটৰো আছে, যে যোনে দেখা পায় মই এটা অনুৰোধ কৰিছোঁ যে মোক আপোনালোকে আধা ঘণ্টা বা 1 ঘণ্টা দিয়ক, কেলেকি বহুত কথা আছে ক'বলৈ, পাৰ্মিশ্যন দিয়ক, আপুনি মাতক, মই যাম, ক'ম আপোনালোকৰ, মই মানে কি হেল্প বিচাৰিছোঁ, kindly help for you. Please like, comment, share and subscribe, and yeah, don't forget to press the bell icon so that you can get the notification. Thank you.